আৰক্ষীৰ এনকাউণ্টাৰ। আৰক্ষীৰ গুলীত এবাৰ ধৰাশায়ী ডকাইত। জব্দ হৈছে ইটালীত নিৰ্মিত এটা 9mm পিষ্টল, চাৰি যায় সক্ৰিয় গুলী আৰু চাৰিটা খালী কাৰ্টিজ। শুকুৰবাৰে পুৱতি নিশা বোকাখাটৰ অগৰাতলিত এই ঘটনা সংঘটিত হৈছে। ডকাইতি কৰাৰ পৰিকল্পনা কৰি থকা তিনি দুৰ্ধৰ্ষ ডকাইতৰ বিৰুদ্ধে বোকাখাট আৰক্ষীয়ে চলালে অভিযান। 2023 চনত উদয় চাংমাই নামৰ এজন শিক্ষকক গুলি কৰি বাইক লৈ পলায়ন কৰা দুৰ্ধৰ্ষ ডকাইত বাবু শইকীয়া সহ পল্লৱ বসুমতাৰী আৰু গৌতম দলে নামৰ তিনিটা ডকাইতক আটক কৰে বোকাখাট আৰক্ষীয়ে। এটা এনকাউণ্টাৰ হৈছে, প্ৰিলিমিনেৰীত গম পাইছোঁ পল্লৱ বসুমতাৰী বুলি, তেওঁৰ লগত এতিয়ালৈ বাবু শইকীয়াকো এৰেষ্ট কৰিছোঁ আমি। হাতিয়া আমি এটা পিষ্টল পাইছোঁ 9mm গুলি চাৰি পাঁচটামান পাইছোঁ, আমি তিনিজন গ্ৰেপ্তাৰ কৰিছোঁ এতিয়ালৈকে জনাম। বোকাখাটত সঘনাই বাইক চুৰি হোৱা ঘটনাৰ পম খেদি বোকাখাট আৰক্ষীয়ে বাবু শইকীয়াৰ ঘৰত অভিযান চলাইছিল। সেই সময়ছোৱাতে পল্লৱ বসুমতাৰী নামৰ ডকাইটোৱে আৰক্ষীলৈ বুলি গুলীচালনা কৰে। প্ৰত্যুত্তৰত আৰক্ষীয়েও কৰে গুলীচালনা, যাৰ ফলত পল্লৱ বসুমতাৰী নামৰ ডকাইটো আঘাতপ্ৰাপ্ত হয়। আৰক্ষীৰ তথ্য মতে বাবু শইকীয়াৰ ডকাইতৰ দলটোৱে বোকাখাটত ডকাইতি কৰাৰ পৰিকল্পনা কৰিছিল। বাবু শইকীয়া নামৰ যিজন দুৰন্ত মানে দুষ্ট লোক, তেওঁ বাৰে বাৰে ইটো সিটো কাৰ্যৰ লগত জড়িত হৈ থাকে। আজি জানিব পৰা মতে এজন ছাবজুৰি স্কুলৰ যিজন শিক্ষক আছিলে তেওঁকো মানে তেওঁৰ পাৰ্টীয়ে সংযুক্ত হৈ পেলাই আপোনাৰ লতাবাৰী দলঙৰ ওপৰত যি গুলী মাৰি পেলাই তেওঁ বাইক কৰাইত কৰি নিছে, চুৰ কৰি নিবলৈ সক্ষম হৈছে। মানে আইনৰ কি গণ্ডি আছে নাজানো, তেওঁক ঘনে ঘনে ধৰে আৰু তেওঁক মানে ৰেহাই দিয়ে। News Desk Report, News 18, Assam Northeast. Punar Arakhir Encounter. Arakhir Gulit, Ebar Dharakhai Dokai. জব্দ হৈছে ইটালীত নিৰ্মিত এটা 9mm পিষ্টল, চাৰি যায় সক্ৰিয় গুলী আৰু চাৰিটা খালী কাৰ্টিজ। শুকুৰবাৰে পুৱতি নিশা বোকাখাটৰ অগৰাতলিত এই ঘটনা সংঘটিত হৈছে। ডকাইতি কৰাৰ পৰিকল্পনা কৰি থকা তিনি দুৰ্ধৰ্ষ ডকাইতৰ বিৰুদ্ধে বোকাখাট আৰক্ষীয়ে চলালে অভিযান। 2023 চনত উদয় চাংমাই নামৰ এজন শিক্ষকক গুলি কৰি বাইক লৈ পলায়ন কৰা দুৰ্ধৰ্ষ ডকাইত বাবু শইকীয়া সহ পল্লৱ বসুমতাৰী আৰু গৌতম দলে নামৰ তিনিটা ডকাইতক আটক কৰে বোকাখাট আৰক্ষীয়ে। এটা এনকাউণ্টাৰ হৈছে, প্ৰিলিমিনেৰীত গম পাইছোঁ পল্লৱ বসুমতাৰী বুলি, তেওঁৰ লগত এতিয়ালৈ বাবু শইকীয়াকো এৰেষ্ট কৰিছোঁ আমি। হাতিয়া আমি এটা পিষ্টল পাইছোঁ 9mm গুলি চাৰি পাঁচটামান পাইছোঁ, আমি তিনিজন গ্ৰেপ্তাৰ কৰিছোঁ এতিয়ালৈকে জনাম। বোকাখাটত সঘনাই বাইক চুৰি হোৱা ঘটনাৰ পম খেদি বোকাখাট আৰক্ষীয়ে বাবু শইকীয়াৰ ঘৰত অভিযান চলাইছিল। সেই সময়ছোৱাতে পল্লৱ বসুমতাৰী নামৰ ডকাইটোৱে আৰক্ষীলৈ বুলি গুলীচালনা কৰে। প্ৰত্যুত্তৰত আৰক্ষীয়েও কৰে গুলীচালনা, যাৰ ফলত পল্লৱ বসুমতাৰী নামৰ ডকাইটো আঘাতপ্ৰাপ্ত হয়। আৰক্ষীৰ তথ্য মতে বাবু শইকীয়াৰ ডকাইতৰ দলটোৱে বোকাখাটত ডকাইতি কৰাৰ পৰিকল্পনা কৰিছিল। বাবু শইকীয়া নামৰ যিজন দুৰন্ত মানে দুষ্ট লোক, তেওঁ বাৰে বাৰে ইটো সিটো কাৰ্যৰ লগত জড়িত হৈ থাকে। আজি জানিব পৰা মতে এজন ছাবজুৰি স্কুলৰ যিজন শিক্ষক আছিলে তেওঁকো মানে তেওঁৰ পাৰ্টীয়ে সংযুক্ত হৈ পেলাই আপোনাৰ লতাবাৰী দলঙৰ ওপৰত যি গুলী মাৰি পেলাই তেওঁ বাইক কৰাইত কৰি নিছে, চুৰ কৰি নিবলৈ সক্ষম হৈছে। মানে আইনৰ কি গণ্ডি আছে নাজানো, তেওঁক ঘনে ঘনে ধৰে আৰু তেওঁক মানে ৰেহাই দিয়ে। News Desk Report, News 18, Assam North East.